দুটা স্বাগত আমাৰ ষ্টুডিঅত মাপাপৰি নীট নেট পৰীক্ষাত বিসংগতিক লৈ উতাল দে পৰীক্ষা বিসংগতিৰ বিৰুদ্ধে তৎপৰ কেন্দ্ৰ চৰকাৰ নীট ইউজি পৰীক্ষা বিসংগতি সন্দৰ্ভত সিবিআইক তদন্তৰ নিৰ্দেশ ঘটনাৰে জড়িত বিৰুদ্ধে কঠোৰতম ব্যৱস্থা গ্ৰহণৰ প্ৰতিশ্ৰুতি চৰকাৰৰ কেন্দ্ৰ স্বাস্থ্য মন্ত্ৰালয়ৰ নীট পিজি পৰীক্ষা বাতিল প্ৰশ্নকাকত ডাৰ্ক নীট আৰু টেলিগ্ৰামত বিতৰণ হোৱাৰ পাছতে পৰীক্ষা বাতিল কৰা হৈছে এনটিৰ সঞ্চালক সুবোধ কুমাৰ সিংক অপহৰণ নীট নেট বিসংগতিৰ পিছতে কেন্দ্ৰ চৰকাৰৰ সঞ্চালক প্ৰধানক অপহৰণ কৰা হৈছে প্ৰদীপ সিং খাৰোলাক এনটিৰ সঞ্চালক প্ৰধানৰ দায়িত্ব দিয়া হৈছে আইটিপিও ইণ্ডিয়া ট্ৰেড প্ৰমোচন অৰ্গেনাইজেচনৰ চিএমডিৰ দায়িত্বটো আছে প্ৰদীপ সিং খাৰোলা নীটৰ প্ৰশ্নকাকত ফাদিলৰ মাষ্টাৰ মাইণ্ড ৰবি যাত্ৰীক গ্ৰেপ্তাৰ কৰা হৈছে বিহাৰ আৰক্ষীৰ বিত্তীয় অপৰাধ গোটৰ তথ্যৰ ভিত্তিত গ্ৰেপ্তাৰ হোৱা ৰবি যাত্ৰী আছে প্ৰশ্নকাকত ফাদিলৰ বহু কলা অধ্যায় পি এম টি আৰু এইমছ পি জি পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিলৰ আঁৰত আছিল ৰবি যাত্ৰী ঝাৰখণ্ডত অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ঝাৰখণ্ড বিজেপিৰ সাংগঠনিক সভাত ভাগ লৈছে ডঃ শৰ্মাই ঝাৰখণ্ডৰ বিধানসভা নিৰ্বাচনৰ বিজেপিৰ সহপ্ৰভাৰী দায়িত্বত আছে অসমৰ মুখ্যমন্ত্ৰীগৰাকী ৰাজ্যখনৰ প্ৰভাৰী দায়িত্বত থকা শিৱৰাজ সিং চৌহানৰ নেতৃত্বত ৰাঁচীত থকা বিজেপি কাৰ্যালয়ত বৈঠক দেশৰ বান পৰিস্থিতি পৰ্যবেক্ষণৰ বাবে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে উচ্চস্তৰীয় বৈঠকত ভাগ লয় দেওবাৰে নৰ্থ ব্লকত অনুষ্ঠিত হয় এই উচ্চস্তৰীয় বৈঠক দেশৰ ভিন্ন প্ৰান্তৰ লগতে অসমতো শেহতীয়াকৈ বানে সংহাৰী ৰূপ ধাৰণ কৰিছে এতিয়াও বিপদ সীমাৰ ওপৰে বৈ আছে কপিলী আৰু কুচিয়াৰা ৰাজ্যত বানত ক্ষতিগ্ৰস্ত হৈছে বাৰখন জিলাৰ হাজাৰো অধিক গাঁৱৰ 3.5 লাখৰো অধিক লোক চৰকাৰে বান ক্ষতিগ্ৰস্তৰ বাবে ভিন্ন স্থানত 120টা আশ্ৰয় শিবিৰ পাতিছে অৰুণাচল প্ৰদেশত ডাৱৰ বিস্ফোৰণৰ ফলত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে অৰুণাচলৰ কেইবা ঠাইতো ডাৱৰ বিস্ফোৰণৰ ফলত কৃত্ৰিম বানৰ সৃষ্টি হৈছে পাহাৰৰ পৰা নামি অহা পানীৰ ঢলে উটুৱাই নিছে বাট পথ বিস্তৰ ক্ষতি সদন হৈছে কেইবা ঠাইতো অৰুণাচলৰ ডাৱৰ বিস্ফোৰণৰ ফলত নামি অহা পানীৰ ঢলত ধ্বংসপ্ৰাপ্ত হৈছে কেইবাটাও বাসগৃহ বহুকেইখন বাহনো পানীৰ ঢলে উটুৱাই নিছে ৰাজপথত জমা হৈছে একঁকাল পৰ্যন্ত পানী পানীৰ ঢলে বুৰাই পেলাইছে বহুকেইখন ঠাই ডাৱৰ বিস্ফোৰণৰ ফলত এক প্ৰকাৰ যাতায়াত ব্যাহত হৈ পৰিছে অৰুণাচলৰ ৰাজধানী চহৰ ইটানগৰত নাহৰ লগুণতো একে পৰিৱেশ দেখিবলৈ পোৱা গৈছে ডাৱৰ বিস্ফোৰণে ৰাজ্যখনৰ ৰাজধানী চহৰখনত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি কৰিছে অৰ্ধশতাধিক যান বাহন বাঢ়নী পানীত ডুব গৈছে পাহাৰৰ পৰা নামি অহা ধাৰাসাৰ পানীৰ ঢলে ব্যাহত কৰিছে ইটানগৰৰ স্বাভাৱিক জনজীৱন এতিয়াও বান পৰিস্থিতি উন্নত হোৱা নাই ইটানগৰত সম্ভাৱ্য দুৰ্ঘটনাৰ প্ৰতি লক্ষ্য ৰাখি অৰুণাচল প্ৰশাসনে সতৰ্কবাণী জাৰি কৰাৰ লগতে স্পৰ্শকাতৰ অঞ্চলসমূহত যাতায়াত বন্ধ কৰি দিছে মহা অম্বুবাচী উপলক্ষে দেওবাৰে পুৱতি নিশাৰে পৰা কামাখ্যা ধামত উতুলি মুতুলি পৰিৱেশৰ সৃষ্টি হয় কামাখ্যা ধামলৈ ফুট গৈছে হাজাৰ হাজাৰ ভক্ত দৰ্শনাৰ্থী দেশী বিদেশী ভক্তৰ সমাগমেৰে উখল মাখল হৈ পৰিছে নীলাচলৰ বুকু 22 জুনৰ পৰা আৰম্ভ হোৱা মহা অম্বুবাচীৰ বাবে বন্ধ কৰি দিয়া হৈছে মা কামাখ্যাৰ দুৱাৰ আনহাতে 26 জুনৰ নিত্য পূজাৰ পাছত ভক্তৰ বাবে খুলি দিয়া হ'ব কামাখ্যাৰ দুৱাৰ 25 জুনৰ নিশা 9:07 অম্বুবাচীৰ নিবৃতি খালী ভৰিৰে নীলাচল পাহাৰৰ তলৰ পৰা কামাখ্যা মন্দিৰলৈ গৈছে ভক্ত অম্বুবাচী মেলাৰ প্ৰথম দিনটোত 2 লাখ ভক্তৰ সমাগম ঘটিছে দেওবাৰে দ্বিতীয় দিনাও মা কামাখ্যা ধামত বৃদ্ধি হৈছে ভক্তৰ সমাগম নিশা 8 বজাৰ পিছত কোনো কাৰণত প্ৰৱেশ কৰিব নোৱাৰে শক্তিপীঠ কামাখ্যা পুনৰবাৰ কঠোৰ নিৰ্দেশনা কামাখ্যা দেৱালয়ৰ মা কামাখ্যা মন্দিৰত আহিব বিচৰাসকলে নিশা 8 বজাৰ পূৰ্বে প্ৰৱেশ কৰাৰ নিৰ্দেশ নীলাচল ধামৰ ওপৰলৈ আনিব নোৱাৰিব জোতা চেণ্ডেল পদব্ৰজে মন্দিৰলৈ আহিব লাগিব প্ৰতিগৰাকী ভক্ত এই পৰ্যন্ত সকলো শান্তি শৃংখলাবদ্ধভাৱে চলি আছে বুলি ক'লে মা কামাখ্যাৰ দলৈ গোবিন্দনাথ শৰ্মাই দেওবাৰে নিশা 8 বজাৰ লগে লগে কামাখ্যা ধামলৈ যোৱা পথ প্ৰশাসনে বন্ধ কৰি দিয়াৰ ফলত ভক্তৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হয় কিয়নো হাজাৰ হাজাৰ দৰ্শক সোমাব পৰা নাই কামাখ্যা ধামত যাৰ ফলত পথ বন্ধ কৰি দিয়াৰ পিছতে ভক্তসকলে অসন্তুষ্টি প্ৰকাশ কৰে ফেকো ভৱনত পৰিণত হৈছে মুখ্যমন্ত্ৰীয়ে গঠন কৰি দিয়া টাস্ক ফৰ্চ অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে পাচলি বজাৰৰ বৰ্ধিত দাম ৰোধ কৰাৰ উদ্দেশ্যে জিলাই জিলাই টাস্ক ফৰ্চ গঠন কৰাৰ কথা আছিল মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু আজিলৈকে সেই টাস্ক ফৰ্চ গঠন হ'ল নে নাই সেয়া এতিয়ালৈকে স্পষ্ট নহ'ল আজিলৈকে শাক পাচলিৰ বজাৰৰ লগতে আনকি দোকানতো দেখিবলৈ পোৱা নগ'ল টাস্ক ফৰ্চ যাৰ ফলত অসাধু ব্যৱসায়ীয়ে নিজৰ ইচ্ছামতে বঢ়াইছে সামগ্ৰীৰ দাম বজাৰলৈ গৈ ত্ৰাহি মধুসূদন সোঁৱৰিছে সৰ্বসাধাৰণ ৰাইজে গুৱাহাটীৰ বজাৰত সতৰ্কৰ তলত নাই পাচলি আনকি চাউল দাইলকে ধৰি নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ অত্যাধিক মূল্য বৃদ্ধিত এতিয়া সৰ্বহাৰা হৈ পৰিছে সাধাৰণ জনতা এই ক্ষেত্ৰত কাণষাৰ নাই চৰকাৰ প্ৰশাসন কিংবা বিভাগীয় কৰ্তৃপক্ষৰ ইয়াৰ উপৰিও নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ আকাশলংঘী মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে সৰ্বসাধাৰণক গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ সহকাৰী জেইলাৰক বদলি কৰা হৈছে দিলীপ চক্ৰৱৰ্তীক শাস্তিমূলক বদলি গৃহ বিভাগৰ দিলীপ চক্ৰৱৰ্তী নগাঁও কাৰাগাৰলৈ বদলি কৰা হৈছে দিলীপৰ বিৰুদ্ধে কাৰাবন্দী কুখ্যাত কয়দীক মোবাইল ফোন যোগান ধৰাৰ অভিযোগ আছিল News18ত ফাদিল হৈছিল গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰৰ অৰাজকতা বকৰলামপাৰাত আৰক্ষী এনকাউণ্টাৰ দেওবাৰে নিশা 200 ডকাইত এটালৈ আৰক্ষীৰ গুলীচালনা ভৰিত গুলী লাগি আহত হয় 200 ডকাইত কেনাৰাম বসুমতাৰী ওৰফে মটু আৰক্ষীৰ জিম্মাৰ পৰা পলায়নৰ চেষ্টা কৰাৰ সময়তে আৰক্ষীয়ে গুলীচালনা কৰিবলৈ বাধ্য হয়
গুলিবিদ্ধ কেনাৰাম বসুমতাৰী জিএমচিএইচত ভৰ্তি কৰা হৈছে উল্লেখযোগ্য যে শুকুৰবাৰে নিশা এটিএম চোৰৰ চক্ৰ এটা কাপ গ্ৰেপ্তাৰ কৰিছিল কামৰূপ আৰক্ষী কেনাৰামক লৈ আৰক্ষীয়ে তদন্ত কৰাৰ সময়তে পলায়নৰ চেষ্টা কৰে দুৰ্ধৰ্ষ ডকাইত কেনাৰাম বসুমতাৰীয়ে গুৱাহাটী এক্সৰ বাৰত ভয়ংকৰ ঘটনা বাৰ কৰ্তৃপক্ষই গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে এগৰাকী মহিলা শনিবাৰে নিশা প্ৰায় 12:30 বজাত সংঘটিত হৈছিল এই ঘটনাটো ৰবি নামৰ এজন বাউন্সাৰৰ নেতৃত্বত 10-12 জনীয়া দলে আক্ৰমণ কৰাৰ অভিযোগ এটা জন্মদিনৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ গৈছিল মহিলাগৰাকী ৰবি নামৰ বাউন্সাৰজনে প্ৰথমে ভিতৰৰ কোঠালৈ মাতি লৈ যায় তাৰপিছতে বিনা কাৰণত প্ৰহাৰ কৰে মহিলাগৰাকী এই ঘটনাৰ নিশাই ভঙাগড় থানাত গোচৰ তৰিবলৈ আহিছিল মহিলাগৰাকী কিন্তু ভঙাগড় থানাই গোচৰ লোৱাৰ পৰিৱৰ্তে ভুক্তভোগী মহিলাগৰাকীক লাঠিৰে প্ৰহাৰ কৰি উলিয়াই দিয়ে অৱশেষত পাণবজাৰ মহিলা থানাত গোচৰ ৰুজু কৰিছে মহিলাগৰাকী অৱশেষত শুৱালকুছি আৰক্ষী জেলত পৰিল বহিৰাজ্যৰ দুই দুৰ্ধৰ্ষ সোণচোৰ ৰাজ্য প্ৰান্তে প্ৰান্তে জুৱেলাৰী দোকানত চুৰিকাণ্ড সংঘটিত কৰি অসম আৰক্ষীৰ মূৰৰ কামোৰণি হৈ পৰিছিল ধৃত সোণচোৰ দুটা দুমাহ পূৰ্বে তিনিচুকীয়া আৰু তাৰ পিছত কামৰূপ জিলাৰ বিভিন্ন প্ৰান্তত থকা জুৱেলাৰী দোকানত হাত চাফাই কৰি নিৰ্বিঘ্নে ঘূৰি ফুৰিছিল মধ্যপ্ৰদেশ ভূপালৰ দুই চোৰ হাফিজ আলী আৰু সাগৰ মিশ্ৰ 18 জনত সোণ ক্ৰয় চলেৰে শুৱালকুছি বজাৰস্থিত যতীন চন্দ্ৰ জুৱেলাৰ্ছত চুৰিকাণ্ড সংঘটিত কৰিছিল এই দুই চোৰে পঞ্চম দিনা ঢকুৱাখনা থানাত উপস্থিত সুনীল গগৈৰ পত্নী পুষ্পা গগৈ আৰু পুত্ৰ সৌৰভ গগৈ নিৰুদ্দিষ্ট সুনীল গগৈৰ সন্ধানত পৰিয়ালৰ লোকক মাৰাথন জেৰা চলাই আছে যদিও কোনো ক্লু উলিয়াবলৈ সক্ষম হোৱা নাই আৰক্ষী সুনীলৰ পত্নী পুত্ৰ ভতিজাকৰ লগতে অন্য এগৰাকী মহিলাকো আৰক্ষীয়ে সোধা পোছা চলাই আছে ৰাজমিস্ত্ৰী জাহাংগীৰৰ সৈতে সম্পৰ্ক থকা মহিলাগৰাকীক গোপন স্থানত ৰাখি জেৰা চলাইছে আৰক্ষীয়ে পূৰ্বে 4 দিনে দিনজোৰা জেৰাৰ অন্তত স্বাস্থ্য পৰীক্ষা কৰি ঘৰলৈ যাবলৈ দিয়া হৈছিলে সুনীল গগৈৰ পত্নী পুত্ৰক ইপিনে তদন্তৰ নামত হাৰাশাস্তি কৰিছে আৰক্ষীয়ে বুলি অভিযোগ আনিছে সুনীলৰ পৰিয়ালে অপহৰণৰ পাছত চোকা অস্ত্ৰৰে হানি খুচি হত্যাৰ চেষ্টা এজন যুৱকক নৈ পাৰত অপহৰণকাৰীয়ে পেলাই থৈ অহা যুৱকক তেজেৰে টুমুৰালী অৱস্থাত উদ্ধাৰ কৰিলে মাছমৰীয়াই নিশা হাজোৰ দামপুৰত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা আলকা চালি নামৰ এজন যুৱকক ৰাজপথৰ পৰা অপহৰণ কৰি নি হানি খুচি হত্যাৰ চেষ্টা চলালে 8 জনীয়া এটা দুৰ্বৃত্তৰ দলে ভিনীহেকৰ সৈতে ৰাজপথেৰে বাইকত আহি থকা অৱস্থাত পূৰ্বৰে পৰা খাপ পিটি থকা দুৰ্বৃত্তৰ দলটোৱে আগভেটি ধৰি সংঘটিত কৰে এই অপহৰণ কাণ্ড ৰাজপথত আলকা চালি আৰু ভিনীহেকক প্ৰথমে বাইকৰ পৰা নমাই উপৰ্যুপৰি প্ৰহাৰ কৰে 8 জনীয়া দুৰ্বৃত্তৰ দলটোৱে তাৰ পাছত ঘটনাস্থলীৰ পৰা আলকাচক ধৰি বান্ধি লৈ উদ্ধাও হয় দুৰ্বৃত্তকেইটা এই ভয়ংকৰ কাণ্ডৰ বিষয়ে অৱগত হোৱাত যুৱকজনৰ পৰিয়ালত হাহাকাৰ লাগে লগে লগে খবৰ কৰা হ'ল আৰু হাৰ্ডিয়া অঞ্চলৰ নৈ পাৰৰ খেতিপথাৰত ৰক্তাক্ত অৱস্থাত উদ্ধাৰ কৰা হ'ল আলকা চালিক নিশা মাছলৈ যোৱা মাছমৰীয়াৰ দৰে খেতিৰ মাজত অতি সংকটজনক অৱস্থাত উদ্ধাৰ কৰে 20 বছৰীয়া আলকাচক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত যুৱকজনক জিএমচিএইচত ভৰ্তি কৰোৱা হৈছে নিৰ্দিষ্ট আৰক্ষী ঘোঁৰা মৰা শিৱম পথত ড্ৰাগছ বিৰোধী অভিযান দেওবাৰে নিশা চলা অভিযানত জব্দ হৈছে 4 পেকেট ড্ৰাগছ প্ৰতি চাবোনৰ কেছ ড্ৰাগছ প্ৰতি কণ্টেইনাৰসহ নগদ 10,000 টকা জব্দ কৰা হৈছে অভিযানত এখন স্কুটীসহ 4 ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰা হৈছে ডিব্ৰুগড়ত আৰক্ষী জেলত ড্ৰাগছ সৰবৰাহকাৰী চহৰখনৰ কালিবাৰীত গোপন সূত্ৰৰ ভিত্তিত আৰক্ষীয়ে অভিযান চলাই 15.5 কিলোগ্ৰাম ড্ৰাগছ জব্দ কৰে আজাদ আনচাৰী নামৰ লোকজনৰ ঘুমটি দোকানৰ পৰা 99টা কণ্টেইনাৰত 15.5 কিলোগ্ৰাম ড্ৰাগছ উদ্ধাৰ কৰে আৰক্ষীয়ে কৰ্মৰ সন্ধানত বহিৰাজ্যলৈ গৈ ৰেল ষ্টেচনৰ পৰাই সন্ধানহীন গহপুৰৰ বাগৰ পথাৰৰ এজন যুৱক যাদৱ দাস নামৰ এই যুৱকজনৰ একেগাঁৱৰে কেইজনমান যুৱকৰ সৈতে বাংগালোৰলৈ গৈছিলে 17 জনত বিশাখাপট্টনমত ষ্টেচনত ৰেলৰ পৰা অকণমান সময়ৰ বাবে তেওঁ নামি পৰিল আৰু তাৰ পিছৰ পৰা তেওঁ সন্ধানহীন হৈ আছে দেওবাৰে হোজাই চিকাৰীগেটৰ সমীপত উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ মৃত লোকজন যাত্ৰীবাহী ৰেলৰ পৰা পৰি মৃত্যু হোৱাৰ সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে এইপিনে নিহত লোকজনৰ পৰিচয় এতিয়ালৈকে উদ্ধাৰ কৰিবলৈ সক্ষম নাই হোৱা নগৰ এছ পি আৰু ডি এছ পিৰ নাম লৈ ব্লেকমেলিং কৰে অনলাইন যোগে উপহাৰ কুপন বিক্ৰী কৰা 33 জন যুৱক আৰক্ষীৰ নাম লৈ ভাবুকি কচোৱা দুই ডালাৰ আৰক্ষীৰ নামত লিখিত কাগজ উলিয়াই অবৈধভাৱে ধন ঘটাৰ চেষ্টা কৰে দুই ডালাৰ চাংখলাৰ আব্দুল মতলিফ ওৰফে চাইনিজ আৰু জয়নাল ওৰফে কানাৰ বিৰুদ্ধে ভাবুকিৰে 33 জন যুৱকৰ পৰা ধন দাবী কৰাৰ অভিযোগ উত্থাপিত হৈছে উল্লেখযোগ্য যে শিক্ষা জীৱনৰ পিছত চাকৰি নোপোৱাত অনলাইন যোগে উপহাৰ কুপন বিক্ৰী কৰা এই যুৱককেইজনে এই দুই দালালে নগাঁৱৰ আৰক্ষীৰ নাম লৈ 15-50 হাজাৰ টকা লোৱাৰো অভিযোগ উত্থাপিত হৈছে পাছত উপায়ন্তৰ হৈ 33 গৰাকী যুৱকে ধৃত দুই দালালৰ বিৰুদ্ধে কচোৱা আৰক্ষী চকীত এজাহাৰ দাখিল কৰে থানাত এজাহাৰ দাখিল কৰাৰ পিছত বৰ্তমান পলাতক হৈ আছে জয়নাল আৰু আব্দুল মতলিফ ৰাজ্য পুনৰ লাভ জেহাদৰ ঘটনা বক্সাৰ হেদায়তপুৰত আব্দুল ৰহমান আলী নামৰ যুৱকজনে নিজকে ৰাহুল দাস বুলি পৰিচয় দি প্ৰেমৰ সম্পৰ্ক স্থাপন কৰিছিল এগৰাকী কিশোৰীৰ সৈতে এই ঘটনা পোহৰলৈ অহাৰ পাছতে ৰাইজে লপাথপা দিয়ে বক্সাৰ ফোন খাতাত সংঘটিত হৈছে এই ঘটনা গৌৰীপুৰত বলত মাৰাত ইণ্ডিয়ান অইল পেট্ৰল পাম্পত চলিছে লুণ্ঠন ৰাজ পেট্ৰলৰ পৰিৱৰ্তে গ্ৰাহকক পানী দি ৰাম ঠগন পেট্ৰল পাম্প কৰ্তৃপক্ষৰ এই অভিযোগ উত্থাপন কৰা গ্ৰাহকক মাৰপিটৰ অভিযোগ পেট্ৰল পাম্প কৰ্তৃপক্ষৰ বিৰুদ্ধে ইতিমধ্যে পেট্ৰল পাম্পৰ মেনেজাৰক আটক কৰিছে গৌৰীপুৰ আৰক্ষী
যে ড্ৰাগছৰ বিৰুদ্ধে অভিযান আৰক্ষী শুকুৰবাৰে নিশা এফ চি আই ৰোডত ৰাইজে কৰায়ত্ব কৰি আৰক্ষীক গতাই দিয়া জাফৰ আলীক লৈ শনিবাৰে নিশা পূব ধনীৰাম পথাৰ অঞ্চলত ড্ৰাগছৰ সন্ধানত অভিযান চলাই আৰক্ষীয়ে উক্ত অভিযানত আৰক্ষীয়ে জাফৰ আলী ভাইচৰ ভিত্তিত হবিবুৰ ৰহমান নামৰ আন এটা ড্ৰাগছ সৰবৰাহকাৰী কৰায়ত্ব কৰে ডিগবৈ এক নং বৰবিলৰ ৰাষ্ট্ৰীয় ঘাইপথত গৰু গাড়ীৰ পৰা ধন সংগ্ৰহ কৰাৰ অভিযোগত এজন ডিগবৈ আৰক্ষীক আটক কৰা হৈছে স্থানীয় লোক আৰু দল সংগঠনে চুকাফা চেতিয়া নামৰ জোৱানজনক কৰায়ত্ব কৰে আৰক্ষী জোৱানজনক কৰায়ত্ব কৰাৰ সময়ত ৰাজপথত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় চুকাফা চেতিয়া নামৰ জোৱানজনে পোচাকৰ পৰা নেম প্লেট আঁতৰাই গৰু গাড়ীৰ পৰা ধন সংগ্ৰহৰ অভিযোগ উত্থাপিত হৈছে 38 নং ৰাষ্ট্ৰীয় ঘাইপথত গৰু গাড়ীৰ পৰা ধন সংগ্ৰহ কৰি থকা প্ৰত্যক্ষ কৰি বাইকসহ জোৱানজনক আৱদ্ধ কৰে ৰাইজে পিছত ঘটনাস্থলীত ডিগবৈ আৰক্ষী উপস্থিত হৈ অভিযুক্ত আৰক্ষী জোৱানজনক থানালৈ লৈ যায় বিহালীৰ পল্লৱ লোচন দাসক গ্ৰহণ নকৰে চাহ শ্ৰমিকে বিহালীত অনুষ্ঠিত হ'বলগীয়া উপ নিৰ্বাচনত পল্লৱ লোচন দাসক দলীয় টিকট দিব বুলি উচ্চাৰিত হোৱাৰ পিছতে বিহালীৰ বৰগাং চাহ বাগিচাৰ ৰঙাগড়াত শ্ৰমিকসকলে কোনো কাৰণতে গ্ৰহণ নকৰে বুলি মত ব্যক্ত কৰে মীনাকান্দি সমষ্টিৰ বিধায়ক সিৰাজউদ্দিন আজমলৰ বিৰুদ্ধে মৰাঝাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উত্থান প্ৰতিবাদ বিধায়ক সিৰাজউদ্দিন আজমলৰ কাম কাজক লৈ অসন্তুষ্টি প্ৰকাশ কৰি কপাবাৰী পদুমপুখুৰীত প্ৰতিবাদ সাব্যস্ত কৰে ছাত্ৰ সংগঠনটোৱে কপাবাৰী কাকী সংযোগী লোক নিৰ্মাণ বিভাগৰ পথৰ লগতে মৰাঝাৰ অঞ্চলৰ বহুকেইটা গুৰুত্বপূৰ্ণ পথৰ অৱস্থা এতিয়াও শোচনীয় দীৰ্ঘদিন ধৰি এই গুৰুত্বপূৰ্ণ পথকেইটা মেৰামতিৰ বাবে বৃহত্তৰ মৰাঝাৰ অঞ্চলৰ ৰাইজে সমষ্টিটোৰ বিধায়ক সিৰাজউদ্দিন আজমলক দাবী জনাই আহিছিল যদিও কোনো গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ মঙলদৈ বেগা নদীৰ বাঢ়নী পানীয়ে সৃষ্টি কৰা খহনীয়াৰ ফলত নৈপৰীয়া লোকৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে ভূটানৰ পৰা নামি অহা বেগা নদীৰ বাঢ়নী পানীয়ে মোৱামাৰী গাঁও পঞ্চায়তৰ বৃহত্তৰ অঞ্চলত সৃষ্টি কৰা খহনীয়াৰ ফলত এটা পৰিয়ালৰ বাসগৃহৰ লগতে কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান সম্পূৰ্ণৰূপে জাহ গৈছে খহনীয়াৰ কবলত পৰা মোৱামাৰী গাঁৱৰ লোকে বাৰম্বাৰ জলসম্পদ বিভাগক খহনীয়া ৰোধ কৰাৰ বাবে দাবী জনাই আহিছে যদিও আজিলৈকে বিভাগীয় কৰ্তৃপক্ষই কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নাই কৰা কৰ্তৃপক্ষৰ অৱহেলাত নিশ্চিন্ন হোৱাৰ দিশে এতিয়া গেৰিমাৰী গাঁৱৰ বৃহত্তৰ অঞ্চল আৰু খবৰ আছে সময় এটি চমু বাণিজ্যিক বিৰতি এইটো মাইথান ষ্টীল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল শূন্য হ'ব বিজেপিৰ ফলাফল লোকসভা নিৰ্বাচনৰ পিছত ৰাজ্যত এতিয়া উপ নিৰ্বাচনৰ চৰ্চা বাছ সমষ্টিত প্ৰাৰ্থিত্ব প্ৰত্যাশী আৰম্ভ কৰিছে কুচকাবাজ প্ৰাৰ্থিত্ব কেন্দ্ৰিক চৰ্চা দলৰ মাজত চলি থকাৰ মাজতে উপ নিৰ্বাচনক লৈ মুখ্যমন্ত্ৰীৰ মন্তব্য উপ নিৰ্বাচন হয় বা নহয় কাৰণ এইবোৰ পুৰণা সমষ্টিৰ ভিত্তিত হ'ব যদি ইলেকশ্যন কমিশ্যনে সিদ্ধান্ত কৰে যে পুৰণা সমষ্টিৰ ভিত্তিত ইলেকশ্যন পতা আমাৰ দিগদাৰী গতিকে আমি উপ নিৰ্বাচন নাপাতো তেনেকুৱাটো হ'ব পাৰে সেইকাৰণে এতিয়াই জল্পনা কল্পনা কৰাৰ পৰিৱেশ এটা অহা নাই উপ নিৰ্বাচনৰ বিষয়টোত মুখ্যমন্ত্ৰীয়ে আউল লগাবলৈ চেষ্টা কৰাক লৈ গৰজি উঠিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে নিৰ্বাচন পাতিবলৈ ভয় কৰিলেও নিৰ্বাচন আয়োগক নিৰ্বাচন পাতিবলৈ বাধ্য কৰাব কংগ্ৰেছে ইফালে হ'বলগীয়া উপ নিৰ্বাচনত ক'ত ক'ত কংগ্ৰেছে জয়লাভ কৰিব সেইখিনি কথাও বিৱৰি ক'লে ভূপেন বৰাই আজি যদি এছেম্বলি ইলেকশ্যন হয় চাৰিজনৰ সমীক্ষা মতে আমি 34টা সমষ্টিত জিকি আছো পাঁচজন বিধায়কৰ পৰা যদি বিজেপি 60লৈকে আহিব পাৰে তেতিয়া 34-64লৈ যাবলৈ এই কথাটো আমাৰ দলৰ নেতা কৰ্মীয়ে যেতিয়া উপলব্ধি কৰিব তেতিয়া মই কৈ থকা দাবীটো সত্য আৰু বাস্তৱিক প্ৰমাণিত হ'ব ইয়াৰ মাজতে সৰব হৈ পৰিছে ৰকিবুল হুছেইন বিধায়ক শূন্য চামগুৰি তেতিয়া ৰাইজক শাসক পক্ষই শোষণ কৰাৰ অভিযোগ প্ৰাক্তন বিধায়ক ৰকিবুল হুছেইনৰ ৰকিবুল হুছেইন সাংসদ নিৰ্বাচিত হোৱাৰ পাছতেই শাসক পক্ষৰ একাংশৰ ছত্ৰছায়াত চামগুৰিত ড্ৰাগছ আৰু মদৰ প্ৰকোপ বৃদ্ধি হোৱাৰ অভিযোগ আনিলে প্ৰাক্তন বিধায়কগৰাকী হীৰকজ্যোতি মালাকাৰৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট উপ নিৰ্বাচন হয় বা নহয় তাৰমানে মুখ্যমন্ত্ৰীয়ে বৰ্তমান সময়ত অসমত বিধানসভাৰ উপ নিৰ্বাচন পাতিবৰ কাৰণে সাহস গোটাব পৰা নাই মুখ্যমন্ত্ৰীক উভতি ধৰিলে ভূপেন বৰাই উপ নিৰ্বাচন পাতিবলৈ ভয় খাইছে মুখ্যমন্ত্ৰীয়ে ধলাইৰ বাহিৰে বাকী সমষ্টিত শূন্য হ'ব বিজেপিৰ ফলাফল লোকসভা নিৰ্বাচনৰ পিছত গোৱালপাৰাত খহনীয়াই লৈছে কাল পশ্চিম গোৱালপাৰা খুটামাৰী গাঁওবাসী বিগত বছৰৰ পৰাই খহনীয়াৰ কবলত পৰিছে গাঁওখনৰ শতাধিক বাসগৃহ জাহ গৈছে নদীৰ বুকুত ইপিনে খহনীয়াগ্ৰস্ত ৰাইজে চৰকাৰ প্ৰশাসনক বাৰম্বাৰ খহনীয়া সমস্যা সমাধানৰ বাবে কাকুতি মিনতি কৰাৰ পিছতো কোনো সুফল লাভ কৰা নাই
দেওবাৰে খুটমাৰী অঞ্চলৰ খহনীয়া বুজ ল'বলৈ উপস্থিত হয় পূব গোৱালপাৰা সমষ্টিৰ বিধায়ক কে ৰশ্মিত আলম। জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তাক লগত লৈ নাৱেৰে খহনীয়াগ্ৰস্ত অঞ্চল পৰিদৰ্শন কৰে বিধায়কগৰাকীয়ে। অঞ্চলটো পৰিদৰ্শন কৰি অতি শীঘ্ৰে খহনীয়াৰ সমস্যা সমাধান কৰা হ'ব বুলিও আশ্বাস দিয়ে বিধায়কগৰাকীয়ে। যোৰহাট জিলাৰ জাজিমুখত বৰলুইটৰ খহনীয়া লৈছে কাল। জাজিমুখৰ বৰলুইটত জাগ গৈছে লুইটপৰীয়া শগুনপাৰাৰ বহু লোকৰ ঘৰ বাৰী বাট পথ। ভুক্তভোগী ৰাইজৰ অভিযোগ প্ৰতিবাৰে জাজিমুখৰ খহনীয়া প্ৰতিৰোধ কৰিবলৈ আঁচনি ঘোষণা কৰা হয় যদিও সেয়া কাৰ্যকৰী হোৱা পৰিলক্ষিত নহয়। এটা মাহৰ ভিতৰতে নগাঁও জিলাৰ কামপুৰৰ বিস্তৰ অঞ্চলত দুটাকৈ বানে ব্যাপক ক্ষতি সাধন কৰে। বানে বিধ্বস্ত কৰি পেলালে কামপুৰৰ বিভিন্ন অঞ্চল। বৰ্তমান বান কমিল যদিও বানৰ পাছত বান বিধ্বস্ত অঞ্চলসমূহত এতিয়া হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। বানে বিধ্বস্ত কৰা কামপুৰৰ চাংচকীৰ শতাধিক পৰিয়ালৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতি। দুটাকৈ বানে তছনছ কৰি পেলালে চাংচকী অঞ্চলৰ বহু লোকৰ হেঁপাহৰ ঘৰখন। একাঁঠু পৰ্যন্ত বোকা আৰু পলসে ভৰি পৰিছে বহু লোকৰ ঘৰ, যাৰ বাবে এতিয়া চকুৰ পানীৰে বাট নেদেখা হৈছে বৰ্ণাঢ্যসকলে। ক্ৰমাৎ হ্ৰাস পাইছে পশ্চিম নলবাৰীৰ বান পৰিস্থিতি। বান কিছু পৰিমাণে হ্ৰাস পাইছে যদিও এতিয়া আঁতৰা নাই বৰ্ণাঢ্য দুৰ্দশা। এতিয়া পশ্চিম নলবাৰীৰ বৰবিলা পূৰ্ণি খেলুৱাকে ধৰি বহু অঞ্চলত বান কমিছে যদিও ঘৰৰ ভিতৰত বৰ্তমানেও আছে পানী, যাৰ বাবে এতিয়া ওখ ঠাই বা আশ্ৰয় শিবিৰত আশ্ৰয় লৈছে বৰ্ণাঢ্যসকলে। আনহাতে বানপীড়িত অঞ্চলসমূহত নলবাৰী জিলা প্ৰশাসনে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ। বছৰ প্ৰথমটো বানৰ কবলৰ পৰা নলবাৰী জিলাৰ পশ্চিম নলবাৰীত বিস্তৰ ক্ষতি সাধন হৈছে। বুঢ়াদিয়া নৈয়ে মথাউৰি ভঙাৰ ফলত প্লাৱিত হৈছে বহু অঞ্চল। চৰকাৰী মেৰপেচত ধ্বংসৰ গৰা হলে কোটি টকাৰ সম্পত্তি। পুনৰ পৰিত্যক্ত হোৱাৰ দিশে ৰূপচি বিমানবন্দৰ। 39 বছৰৰ পিছত পুনৰ যাত্ৰীবাহী বিমান পৰিসেৱা আৰম্ভ হোৱা ৰূপচি বিমানবন্দৰ বিগত দুশদিনে চলাচল কৰা নাই কোনো বিমান। ইপিনে এলায়েন্স এয়াৰে যোৱা 22 জুনৰ পৰা ৰূপচি কলিকতাৰ মাজত বিমান চলাচল কৰিব বুলি আনুষ্ঠানিকভাৱে প্ৰচাৰ কৰিছিল, কিন্তু যোৱা শনিবাৰে 22 জুনত টিকট কাটি বিমান পৰিসেৱা নোপোৱাৰ ফলত জাঙো খাই উঠিছে একাংশ যাত্ৰী। এলায়েন্স এয়াৰ সংস্থাটোৰ গ্ৰাউণ্ড ষ্টাফ বৰ্তমানলৈকে আহি নোপোৱাত বিমান চলাচলৰ সম্ভাৱনা নাই বুলি সদৰি কৰিছে এয়াৰপৰ্ট কৰ্তৃপক্ষই। তেনে ক্ষেত্ৰত এলায়েন্স এয়াৰৰ গ্ৰাউণ্ড ষ্টাফ কেতিয়ালৈ আহিব সেই বিষয়ত কোনো তথ্য নাই এয়াৰপৰ্ট কৰ্তৃপক্ষৰ হাতত। বাক্সাত জৰাজীৰ্ণ পথে বিপদ মাতিছে পথচাৰী। জিলাখনত সীমান্তৱৰ্তী নবস্তি সোৱণখাটা সংযোগী পথটো দীৰ্ঘদিন ধৰি মেৰামতি নকৰাৰ ফলত যাতায়াতৰ অনুপযোগী হৈ পৰিছে। পথটো পুনৰ নিৰ্মাণৰ বাবে অঞ্চলটোৰ ৰাইজে দাবী জনাই অহাৰ পাছতো গুৰুত্ব নাই বিভাগীয় কৰ্তৃপক্ষৰ। ৰাজ্য ভিন্ন প্ৰান্তত বন্ধ হৈ থকা পৰিবহণ নিগমৰ বাছ আস্থানসমূহ পুনৰ উজ্জীৱিতকৰণৰ বাবে পদক্ষেপ গ্ৰহণ কৰা হৈছে। ইতিমধ্যে বন্ধ হৈ থকা ASTC বাছ আস্থানসমূহক লৈ ছাৰ্ভে আৰম্ভ কৰিছে বিভাগটোৱে। কলিয়াবৰতো বছৰ বছৰ ধৰি বন্ধ হৈ আছে 3টা ASTC বাছ আস্থান। শিলঘাট, কলিয়াবৰ, তিনিআলি আৰু পুথল এই 3টা বাছ আস্থানৰ অৱস্থা আজিও জৰাজীৰ্ণ। এই বাছ আস্থানসমূহৰ পুনৰ উজ্জীৱিতকৰণ কৰি বাছ চলাচলৰ ব্যৱস্থা কৰিব বুলি মন্তব্য কৰে পৰিবহণ মন্ত্ৰী কেশৱ মহন্তই। শুকুৰবাৰে কাজিৰঙাৰ বাগৰিত সংঘটিত এক পথ দুৰ্ঘটনাত প্ৰাণ হেৰুওৱা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বয়োজ্যেষ্ঠ বনকৰ্মী বুবুল গগৈৰ শেষকৃত্য সম্পন্ন হয় সতীৰ্থক হেৰুৱাই শোকত ভাগি পৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মীসকল। বাক্সাৰ ভাৰত ভূটান সীমান্তত উদ্ধাৰ হৈছে এটা মৃত হাতী পোৱালি। ভূটানৰ পৰা বৈ অহা দিৰিং নদীত উদ্ধাৰ হৈছে মৃত হাতী পোৱালিটো। জিলাখনৰ সোৱণখাটা সংৰক্ষিত বনাঞ্চলৰ অন্তৰ্গত আমবাৰীত দেওবাৰে পুৱা প্ৰত্যক্ষ কৰে মৃত হাতী পোৱালিটো। সোণাপুৰৰ চকুৰিপাৰাত বন্যহস্তীৰ উপদ্ৰৱ। নিশা পাহাৰৰ পৰা নামি অহা দুটাকৈ বন্যহস্তীয়ে উপদ্ৰৱ চলাই অঞ্চলটোত। চকুৰিপাৰা অঞ্চলটোৰ চুৰেন ফাংচন নামৰ লোকজনৰ ঘৰত দুটা বন্যহস্তীয়ে উপদ্ৰৱ চলাই লণ্ডভণ্ড কৰিলে বাসগৃহ, খাই তহিলং কৰে ভঁৰালৰ ধান, লগতে বিনষ্ট কৰে সা সম্পত্তি। এখন জেট প্লেন সাজি চমক সৃষ্টি কৰিছে চৰাইদেউৰ এজন ছাত্ৰ। এবছৰজোৰা অক্লান্ত চেষ্টাৰ অন্তত সোণাৰী ছিগনৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ বিজ্ঞান শাখাৰ ছাত্ৰ আদিত্য প্ৰজাই ট্ৰান্সমিটাৰ সংলগ্ন থকা ৰিমটত ব্যৱহৃত এখন জেট প্লেন সাজি উলিয়াইছে। অসমত প্ৰথমবাৰৰ বাবে কলিয়াবৰ মহাবিদ্যালয়ত শিক্ষাৰ্থীৰ দ্বাৰা বাণিজ্যিক বিপণী মুকলি কৰা হৈছে। অসমীয়া বিভাগৰ মুৰব্বী অধ্যাপিকা আৰতী বসুমতাৰীৰ নেতৃত্বত ষ্টুডেণ্ট ক্ৰিয়েটিভ কৰ্ণাৰ মুকলি কৰা হৈছে। এই বিপণীখনত প্ৰাক্তন আৰু অধ্যয়নৰত শিক্ষাৰ্থীয়ে নিজে প্ৰস্তুত কৰা সামগ্ৰী বিক্ৰী কৰা হয়। নগাঁৱত অসম অলিম্পিক সন্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে বিশ্ব অলিম্পিক দিৱস। দেওবাৰে পুৱা নগাঁৱৰ নুৰুল আমিন ষ্টেডিয়ামত উদযাপিত অলিম্পিক ডে ৰাণত অংশগ্ৰহণ কৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। নৰ্থ ইষ্ট ফুটবল ডেভেলপমেণ্ট কাউন্সিল গঠন কৰা হৈছে। গুৱাহাটীত অনুষ্ঠিত গুৰুত্বপূৰ্ণ বৈঠকত উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্য প্ৰতিনিধিৰ অংশগ্ৰহণ। এই কমিটিৰ সভাপতিৰ দায়িত্ব মিজোৰামৰ ক্ৰীড়ামন্ত্ৰী টেটিয়ামাৰক দিয়া হৈছে। উত্তৰ পূৰ্বাঞ্চলৰ 8খন ৰাজ্যৰ মাজত অনুষ্ঠিত হ'ব চেম্পিয়নছ লীগ। টি20 বিশ্বকাপত আন এক অঘটন, আফগানিস্তানৰ হাতত পৰাস্ত অষ্ট্ৰেলিয়া। আফগানিস্তানৰ হাতত 21 ৰাণত পৰাস্ত হৈছে কাংগাৰু বাহিনী। প্ৰথমে বেটিং কৰি আফগানিস্তানে 148 ৰাণ কৰে। 127 ৰাণত অল আউট হয় কাংগাৰু বাহিনী। ছুপাৰ 8ত আফগানিস্তানৰ হাতত পৰাস্ত হ'ল অষ্ট্ৰেলিয়া। ইছৰোৰ আন এক সফলতাৰে অৱতৰণ কৰিলে RLV LEX-3 পুষ্পকে। বাংগালোৰ চিত্ৰদুৰ্গ জিলাৰ চেল্লা কেৰেলত সফলতাৰে অৱতৰণ। পুৱা 7 বজাত সফলতাৰে অৱতৰণ কৰে RLVয়ে।
কেন্দ্র শিক্ষামন্ত্রী ধর্মেন্দ্র প্রধান ও রাজ্য শিক্ষামন্ত্রী অনুজ বেগর পদত্যাগর দাবি আসো সভাপতি উৎপল শর্মার রাজ্যের লাখ লাখ ছাত্র ছাত্রীর নাম ভর্তির নামত ছাত্র ছাত্রীক হেতালি খেলা রাজ্য শিক্ষামন্ত্রী অনুজ বেগক বিভাগটোর অপসারণের দাবি উৎপল শর্মার এজিপির মুখপাত্র জিয়াউর রহমানক আটক করা হয়েছে পানবজার আরক্ষী আটক করেছে জিয়াউর রহমানক বৈধ সম্পর্ক মহিলার সঙ্গে রক্ষার বাবে পত্নীয় গোচর ধরেছিল আর তার পরিপ্রেক্ষিতত জিয়াউর রহমানক আটক করা হয়েছে হাতিগাঁওর পত্নীর ওখত পড়েছে জাতীয়তাবাদী নেতা জিয়াউর রহমান এজিপি নেতার অবৈধ প্রেমক উত্তপ্ত হয়ে পড়ে জুসিকা অ্যাপার্টমেন্ট নীট আর নেট পরীক্ষা হওয়া ব্যাপক বিসঙ্গতির বিরুদ্ধে শিবসাগর ছাত্রমুক্তি আর কৃষক মুক্তি সংগ্রাম সমিতির তীব্র প্রতিবাদ শিবসাগর দৌলমুখ চারিআলির প্রতিবাদ সাব্যস্ত করে সংগঠন দুটায় ছাত্রমুক্তি আর কৃষক মুক্তি সংগ্রাম সমিতির শতাধিক কর্মী বিষয়ববীয়া হাতে হাতে প্লে কার্ড ব্যানার লো কেন্দ্র শিক্ষামন্ত্রী হাই হাই পরীক্ষার নামত লড়া ধেমালি বন্ধ করক আদি স্লোগান দিয়ে উত্তাল করে তোলে পরিবেশ ছাত্র ছাত্রীর ভবিষ্যতক লো হেতালি খেলা বন্ধ নকরিলে জঙ্গী আন্দোলনের হুঙ্কার দিয়ে প্রতিবাদকারী ৰহা আৰক্ষী অভিযানত জব্দ 1520 কেজি পাৰ্মিজ চুপাৰী এ এছ 02 DC 5664 নম্বৰৰ বাহনখনৰ পৰা জব্দ হৈছে বৃহৎ পৰিমাণৰ চুপাৰীখিনি ৰহা বাৰপূজীয়া ৰোডত ৰহা আৰক্ষীয়ে অভিযান চলায় হোজাই দেৱচিয়া ৰোডত উত্তেজনা ৰাইজে হাতে লুটে ধৰিলে ড্ৰাগছ পেডলাৰসহ ড্ৰাগছ ক্ৰয় কৰিবলৈ অহা যুৱকক জাফৰ আলী আৰু ইউচুফ আলী কৰায়ত্ত কৰি ৰাইজে আৰক্ষীক কটাই দিয়ে তেজালপতি গাঁৱত বিৰল প্ৰজাতিৰ কাছ উদ্ধাৰ হৈছে প্ৰকৃতিপ্ৰেমী অৰুণ চাৱৰ আৰু জয়ন্ত গৌতম নামৰ যুৱকজনে উদ্ধাৰ কৰে বিৰল প্ৰজাতিৰ কাছটো বিৰল প্ৰজাতিৰ কাছটো ঐতিহ্যমণ্ডিত নাগ শংকৰ দেৱালৰ পুখুৰীত এৰি দিয়াৰ সিদ্ধান্ত লয় অপৰিৱৰ্তিত হৈ আছে ৰঙিয়াৰ মাদৈকেটা গাঁৱৰ বান পৰিস্থিতি বানত ককবকাই আছে বৃহত্তৰ অঞ্চলৰ ৰাইজ বৰ্তমানো আপোন ঘৰখনলৈ ঘূৰি যাব পৰা নাই বানাক্ৰান্ত প্ৰশাসনৰ পৰা লাভ কৰা নাই বান সাহায্য এক অভাৱনীয় পরিস্থিতির মাজত দিন পার করবলগিয়া হয়েছে পানাক্রান্ত এমুঠি খাদ্য এটুপি খোয়া পানির বাবে হাহাকার করেছে উখ স্থানত আশ্রয় লওয়া লোকসকলে কিন্তু বিগত বারোটা দিনে পানাক্রান্ত খবর লবলে আহরি নেপালে জনপ্রতিনিধিয়ে কমলপুর বান পরিস্থিতি পরিদর্শন করে মন্ত্রী পীযূষ হাজরিকায় পানাক্রান্ত খবর ললে মন্ত্রী পীযূষ হাজরিকায় কলাজল নৈত শীঘ্রে মথাউরি নির্মাণ করার কথা ঘোষণা করে মন্ত্রীগী মন্ত্রীগী সঙ্গ দিলে সাংসদ দিলীপ শইকীয়া আর বিধায়ক দিগন্ত কলিতায় বাংলাদেশত অনুষ্ঠিত হবলগীয়া হ্যান্ডবল প্রতিযোগিতার বাবে ভারতীয় হ্যান্ডবল দলের হয়ে নির্বাচিত ফিলোবাড়ি নীলাম্বর মরাণ ফিলোবাড়ি রহবাড়ি গাঁওয়ের কৃষক পিতৃ ভদ্রেশ্বর মরাণ আর মাতৃ মমি মরাণর পুত্র নীলাম্বর মরাণ অহা 27 জুনের পর বাংলাদেশের রাজধানী ঢাকাত অনুষ্ঠিত হবলগীয়া হ্যান্ডবল প্রতিযোগিতাত অংশগ্রহণ করব নীলাম্বর মরাণে নগাঁওবাসীর বাবে সুখবর পরীক্ষণমূলকভাবে ব্রহ্মপুত্র পানি প্রবাহিত হয়েছে কলঙেরে কলিয়াবড়া হাতিমুরাত কলংমুখর স্লুইজ গেটে পরীক্ষণমূলকভাবে বইছে ব্রহ্মপুত্রর জলধারা বৌতি কলং প্রত্যক্ষ করে উৎফুল্লিত কলিয়াবরিয়া রাইজ মানগাছর কালাপানীত বানাক্রান্ত রাইজও হাহাকার বানত তিনদিন ককবকাই থাকার পিছতো বানাক্রান্ত লাভ নকরিলে সরকারি বান সাহায্য রাইজক খবর লোলে আহরি নাই স্থানীয় জনপ্রতিনিধি আশ্রয় শিবিরত অনিদ্রা অনাহারে বানাক্রান্ত পার করেছে দিন আশ্রয় শিবিরত নাই পর্যাপ্ত পরিমাণের খাদ্য সরকার প্রশাসনের বিরুদ্ধে খুব উজাড়িছে বানাক্রান্ত বন বিভাগের এই সিদ্ধান্ত বিপদ মাতি আনিছে শোণিতপুরের মিছামারী রিকামারি অঞ্চলের 36টাকৈ পরিয়ালে সোনাই রূপাই বন্যপ্রাণী অভয়ারণ্যের কাষর পাঁচশো 41 বিঘা মাতিত বিগত 94টা বছরে খেতে করে অহা 36টাকৈ পরিয়ালের প্রবেশ নিষিদ্ধ করেছে বন বিভাগে বেদখলকারীর বিরুদ্ধে কোনো ব্যবস্থা গ্রহণ করব নোৱাৰা বন বিভাগে থলুৱা লোকৰ প্ৰৱেশ নিষিদ্ধ কৰাত খুবত ফাটি পৰিছে লোকসকল ঘটনাত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰিলে 36টাকৈ থলুৱা পৰিয়ালে মহানগৰী গণেশগুৰি দিন দুপৰতে দুটা ফৈদৰ সংঘৰ্ষ সামান্য কথাতে চোকা অস্ত্ৰৰে আক্ৰমণ গণেশগুৰি জি এম চি পাৰ্কিঙত সংঘটিত হৈছে এই ঘটনা সংঘৰ্ষত কেইবাজনো লোক আহত হৈছে চুৰিৰে আক্ৰমণ কৰাত এজনৰ আঙুলি ছিঙি যায় তামোলপুৰৰ উন্নয়নৰ ফুকুলা স্বৰূপ এসপ্তাহ ধৰি যোগাযোগৰ একমাত্ৰ পথটো বানত বিচ্ছিন্ন হৈ পৰাত 1 নং ডোঙাৰ গাঁওবাসীয়ে খাদ্য সংকটত পৰা পূৰ্বে উপায়ন্ত হৈ ৰাইজে গাঁঠিৰ ধন ভাঙি নিৰ্মাণ কৰিলে অস্থায়ী বাঁহৰ তলত গহপুৰত লোহিতমুখ আৰু ৰজাবাৰী সংযোগী লোক নিৰ্মাণ বিভাগৰ পথৰ দুৰৱস্থা ব্লেক টেপিং এৰাই বৃহৎ গাঁতৰ সৃষ্টি হৈছে পথছোৱাত যাতায়াতৰ নামত ৰাইজে জীয়াতু ধৰিছে পথটোৰ মাজত বৃহৎ বৃহৎ গাঁত সৃষ্টি হোৱাত বাহন চলাচলত অসুবিধা হৈছে বেয়া পথেৰে যাতায়াত কৰাত দৈনিক বিকল হৈ পৰিছে বাহনসমূহ পথটো শীঘ্ৰে নিৰ্মাণৰ দাবী স্থানীয় ৰাইজৰ মহানগৰীত এছএফএছ বিদ্যালয়ত ছাত্র করুণ মৃত্যু হৃদযন্ত্র ক্রিয়া বন্ধ হয়ে অকাল মৃত্যু খাবতে ছাত্রগুলো মৃত ছাত্রজন একাদশ শ্রেণীর বিস্ময় কুমার সিং এছএফএছ স্কুলের বাণিজ্য শাখার ছাত্র আছে বিস্ময় নীট আর নেট পরীক্ষাত সংঘটিত দুর্নীতির বিরুদ্ধে মাজুলীর জেলা ছাত্র সন্থার প্রতিবাদ কেন্দ্র শিক্ষামন্ত্রী ধর্মেন্দ্র প্রধান আর রাজ্য শিক্ষামন্ত্রী অনুজ বেগর প্রতিকৃতিতা মাজুলীর কমলাবাড়ীত শিক্ষা বিভাগের বিরুদ্ধে এই প্রতিবাদ মাজুলী জেলা ছাত্র সন্থার উমনিগড়া হাতী মানুষের সংঘাতের ভয়ঙ্কর রূপ নিশা বন্য হস্যে ভাঙিলে ধলাগুড়ি চাহ বাগিচাত কেইবাটাও পরিয়ালের বাসগৃহ বন বিভাগের বিরুদ্ধে রাইজক ক্রোধ দৈনিক খাদ্য সংগ্রহত ওলাই অহা বন্য হস্যের আক্রমণের লক্ষ্য হয়েছে মানুষের ঘর খেতিপথার বন্য হস্যের মূত্র বিচরণক লো আতঙ্কিত হয়ে পড়েছে ধলাগুড়ি অঞ্চলের রাইজ
বৰঝাৰত এয়াৰ এছিয়াৰ বিমানৰ বিজুতি, বেংগালুৰুলৈ যাবলগীয়া বিমানৰ যান্ত্ৰিক বিজুতি, এয়াৰ এছিয়া 1983 নম্বৰৰ বিমানৰ যান্ত্ৰিক বিজুতি, উৰণৰ পূৰ্বে বিমানখনত ধৰা পৰা বিজুতি, অভিযন্তাৰ দলে বিমানখন নিৰীক্ষণ কৰি আছে।